नमस्कार, वेलकम टू निसेटिया यूट्यूब चैनल। आज आम अंचल सतिया तीन नंग गांव पंचायत तरफ एखनी सजागता सभा आयोजन कर बाल्य विवाह संक्रांत जी आलोचना है मैं आपको भिडिओ देखा चेस्ा करमल दा आखिर साउंडर फल जी थाना फल गाइडलैन दी तक मैं अपना भिडिओ दीसूँ अपना पोस्ट कर पढ़ी लगभग पड़े सम्बर्धना अनुष्ठान चलि माने महिला क्षेत्र माने छोवाली क्षेत्र हम ऊर बस ऊपर हम लगे ऊर बस तलब हम बाल्य विवाह पड़े और लरार क्षेत्र एक बस ऊपर हम लगे एक बस तलब पड़े लराव कि बाल्य विवाह गति के बाल्य विवाह तो हल एट समाज व्याधि बाल्य विवाहर कारण जब पीछे मान लाली जन्म है जन्म देखा जाए बहुत बहुत असुविधा है आई मा जब मातृत्व लाभ कर मातृत्व लाभ कर बहुत विभिन्न धरण बेमार आजारे के मृत्युमुखो है गति के बाल्य विवाह तो जिको प्रकार बंद लगे सरकार जी आईन बना दी बाल्य विवाह जी आम विश्व स्वास्थ्य संस्थार जी आम प्रतिबेदन दी तक देखा गई है भारतवर्ष बहुत मातृ अकालते मृत्यु बरण करलिया गति के बाल्य विवाह जिको प्रकार आम प्रतिहत कर उद्देश्य बाल्य विवाह फल कि बाल्य विवाह कई धरण एटा तो जानी शुनी सामाजिक भाव जानी शुनी जो सामाजिक भाव बाल्य विवाह कारबार बाल्य विवाह जिको प्रकार बंद हम लगे ये मानने के हम लगे छीजर इतना ऊर बस हा ना मिसा कथा कई मिली कैसे ना ऊर बस विदि कर्ड पार्टिये ये बस्तु तो कारबार दिए घर एक बाल्य विवाह हो बाल्य विवाह हो जा पीछे पंचायत पंचायत तुम थाना थाना पुलिस डकुमेंट चेक बार्थ सार्टिफिकेट चेक करा देखा पा जाए मानने बयस एवं उपयुक्त समय हवा ना गति के बुझा मिले कह दी अपर छी माना विवाह दी नार ऊर बस पार हम दिय तार पास सामाजिक भाव एक शेष हो जा जदि नजनक कजनक विस्तु तो तथ्य तो आए तक कि घर मान गार्जियन प्लस जो लिया पाती से जो छी सकोर किसान मान थाना पर एफआईआर एफआईआर हर पेरेस्ट हम पे गति के धारा क्या कह दी एक क्या धारा सेक्शन 9, सेक्शन 10 एंड सेक्शन 11 ऑफ़ दी प्रोहिबिशन ऑफ़ चाइल्ड मैरिज एक्ट 2006 आईन मते आईनर धारा बिलाक आज मीटिंग आहवान मेन आमार सतिया थाना ओसी तके गुसि गई तेजपुर क्या काम तार पास सेकेंड ओसी जनको कैसे फटकर कोर्ट मैं विश्वनाथ कोर्ट माति दी कैसे समय पाले आम कैसे धारा कौन की है सेक्शन 6 ऑफ़ दी पोसिको एक्ट 2012 हम कि पोसिको एक्ट हम डेन्जरस हाँ साधारण छाली कुछ पलाय निजे कम बस छाली दी तक मारि पे जाए केस डाम जीवन कारादंड दंडित है
আইনে এনেকা বেয়া কাম কৰি পিছত মাৰি পেলাই এইটো যাৱজীৱন তাৰ কাৰণ হয়। কিন্তু আপোনাৰ দিল্লীত যে এটা ডাঙৰ ঘটনা হৈছিল সেইটোৰ পৰাই আইনটো পাছ হৈছে 2012 চনত। গতিকে আৰু আছে যে ছেকশ্যন 376A(b) অব দ্য ইণ্ডিয়ান পেনেল কোড অফ ভিক্টিম বিলো 12 ইয়াৰ্চ, যদি 12 বছৰৰ তলত এনেকুৱা হয় ঘটনা হয় ছোৱালীক এনেকুৱা কৰি পৰে পিছত যদি বা এজন মৃত্যুমুখত পৰে এই একেই বস্তু যাৱজীৱন কাৰাদণ্ড মানে মৃত্যুদণ্ডৰে দণ্ডিত হয় যাৱজীৱন কাৰ। গতিকে আমি সজাগ এইটোৱে হ'ব লাগে, আমি ইমান তললৈ যাম ভাবিব নালাগে। আমাৰ গাঁৱত এইটো সকলোৱে চিন্তা কৰিব লাগে যে কাৰোবাৰ ঘৰত বিয়া হৈছে, বিয়াটো হ'বই। আমাৰ হিন্দু সমাজত বিয়া 18 বছৰৰ পিছত ছোৱালীজনীক কাৰোবাৰ হাতলৈ দায়িত্ব দিবই লাগিব, ল'ৰা এজনক হলে উপযুক্ত হলে তাক বিয়া মাতাবই লাগিব। কিন্তু এইটো সময়মতে নিৰ্দিষ্ট মতে কৰক, যদি নকৰি নবুজি এতিয়া যদি কোনোবা ল'ৰা ছোৱালী প্ৰায় ভাগে এতিয়া হ'ব কি ঘটনাটো এতিয়া সামাজিকভাৱে চাব ইয়াত কোনেও নকৰে। এই যিটো আইন পাছ হৈ গৈছে বাল্য বিবাহ এতিয়া সামাজিকভাৱে চাব কোনেও এইটো ব্যাখ্যা নকৰে, হ'ব পলাই লৈ পলাই লৈ গুচি যাব। পলাই লৈ যোৱাৰ পিছত কিন্তু কাহিনীটো হ'ব, পলাই লোৱাৰ পিছত কিন্তু এইটো কিন্তু দুই পক্ষৰ গাৰ্জেনে যদি কয় যে ছোৱালীজনী স্কুলত গৈছিল বা কলেজত গৈছিল, কলেজত গৈছিল তাৰ পৰা গুচি গ'ল, তাৰপিছত মানে কৈ তেওঁক আনিব লাগিব, অনাৰ পিছত তেওঁ ধৰাই তেওঁ কোন ল'ৰাৰ লগত পলাইছে কি পদ্ধতি হৈছে সেইমতে প্ৰতি তেওঁৰ ওপৰত কিন্তু এফআইআৰ। গতিকে পলাই যোৱাৰ কাৰণে এইটো সাৱধানতা কেতিয়াই ল'ব লাগিব, স্কুলত পঢ়িলে কিমানজন ছোৱালীয়ে পঢ়ি আছে বা পঢ়াই আছে। বাল্য বিবাহৰ বিষয়ে আমাৰ কৌশিক মহোদয় ইয়াত দাবী ধৰিছে, সকলোখিনি আপোনালোকে চাগে বুজি পাইছে যে বাল্য বিবাহৰ কাৰণে কি কি অসুবিধাৰ সন্মুখীন হব পাৰে। বাল্য বিবাহৰ কাৰণে এজনী ছোৱালী লগতে এটা ল'ৰাৰ কিমান অসুবিধাৰ সন্মুখীন হৈ তেওঁলোকৰ যি এই ধাৰাবোৰ কৈছে যে 18 বছৰ তলত হলে ছোৱালী ফচিব আইনগতভাৱে আৰু 21 বছৰ তল হলে ল'ৰা ফচিব, সেয়েহে আমাৰ সকলোবোৰ এই ক্ষেত্ৰত আমাৰ ৰাইজসকল আই মাতৃসকল সজাগ হব লাগিব, যাতে আমাৰ যিসকল ল'ৰা ছোৱালী এতিয়া এই সমস্যাৰ সন্মুখীন হৈছে সেই সকলোকে আমি বুজাই বঢ়াই নিব লাগিব। এই ক্ষেত্ৰত নিজ নিজ ল'ৰা ছোৱালী মাক দেউতাকে এই আগবঢ়াই নিব লাগিব। সেয়ে সকলোকে মই আহ্বান জনাইছো, সকলক মই অনুৰোধ জনাইছো যাতে আগলৈ যাতে এনেকুৱা সমস্যাৰ সন্মুখীন যাতে আপোনালোকো নহয়, আপোনালোকৰ ল'ৰা ছোৱালী সকলো নহয়, সেয়েহে এতিয়াৰ পৰা আপোনালোক সজাগ হ'ব লাগিব। যিহেতু আইনগতভাৱে চৰকাৰে এখন আইন বান্ধি দিছে, সেয়েহে সকলো ওলাই আহিব লাগিব আৰু সকলোৱে সজাগ হৈ গাঁৱৰ হয় অঞ্চলৰ হয় নিজৰ ল'ৰা ছোৱালী হয় কাম কৰি যাব লাগিব। গতিকে সকলোবোৰ আপোনালোকে বুজি পাইছে আৰুনো কি ক'ম, আপোনালোকৰ কিবা যদি তেনেকুৱা মতামত থাকে আপোনালোকে ইয়াত দাঙি ধৰিব। মই ইমানখিনি কৈ মোৰ বক্তব্য সামৰিছো, ধন্যবাদ। কিন্তু আমি মাজতে কৰিছিলোঁ, ৰেলী কৰিছিলোঁ বাল্য বিবাহৰ ওপৰত, আমাৰ ভিঅ' ফালৰ পৰা কৰিছিলোঁ আৰু মহিলাসকলে সহযোগিতাও দিছে সেই বিষয়ত। ৰেলী ইয়াৰ পৰা গোটেই গাঁৱত আমি সন্ধিয়া মম জ্বলাই পেলাই ৰেলীও কৰিছিলোঁ। মহিলাসকলে গোটেইখিনি কথা বুজি পালে, গতিকে নিজৰ ল'ৰা ছোৱালীক বুজাব যে বাল্য বিবাহটো বেয়া, কম বয়সতে গুচি গ'লে তেওঁলোকে পঢ়া ক্ষতি হয় আৰু লগতে তেওঁলোকে যিখন সংসাৰ কৰিব সংসাৰখনো স্থায়ী নহয়, কাজিয়া সৃষ্টি হয় ধৰক, তাৰপিছত আকৌ পৰিয়ালটো ধৰক আগবাঢ়ি যাবলৈ হ'লে মেচিয়ৰ হ'লেহে এটা ল'ৰা ছোৱালী হ'লেও ধৰক এটা বয়স লাগে। আজি ঘৰত উপস্থিত থকা ৰাইজ আই মাতৃসকল, আজি যি কথা আহ্বান কৰা হৈছে বাল্য বিবাহৰ ওপৰত, সৰ্বপ্ৰথমে মই এই বাল্য বিবাহৰ যিটো সজাগতা সভাৰ মানে অসম জুৰি চাঞ্চল্য সৃষ্টি কৰিছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱলৈ মই বিশেষকৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছো। আমি নিজে নিজে সজাগ হ'ব লাগিছিলে এই বিষয়বোৰত, বাল্য বিবাহৰ ওপৰত আমি সকলো ৰাইজ আই মাতৃ বা ল'ৰা ছোৱালী হওক নিজেই সজাগতা হ'ব লাগে। কিন্তু আজি চৰকাৰে এটা সাংঘাতিক পদক্ষেপ লৈছে, যাৰ কাৰণে মই বহুত ধন্যবাদ জ্ঞাপন কৰিছো।
বেক সাইডত কষ্ট কৰি থকা আই মাটি কে গৰাকী ৰেজ আমাৰ ৰানী ৰেডি সকলোকে স্বাগতৰ বাবে ধন্যবাদ ভিডিওটো ভাল লাগিছে চেনেলটো সাবস্ক্রাইব কৰি আগলে শেয়ার কৰি দিবলৈ নাপাহৰিব চাই থাকিব ইচ্ছা ইউটিউব চেনেল।